নলবাৰীৰ টিহুত পুৱতি নিশালৈকে হাতে হাতে লাঠি টৰ্চলাইট লৈ ৰাজপথত এডল মহিলা নিশা অহা প্ৰতিখন বাইক অন্য বাহন তন্নতন্নকৈ পৰ্যবেক্ষণ কৰে মহিলাসকলে স্বাধীনতা দিৱসৰ প্ৰাক্ষণত পুৱতি নিশালৈকে ৰাজপথত পোহৰা দিয়াত ব্যস্ত এই সকল মহিলা স্বাধীনতা দিৱসৰ প্ৰাক্ষণত যাতে কোনো অপ্ৰীতিকৰ ঘটনা নঘটে তাৰ বাবে হস্তং গাঁওৰক্ষী বাহিনীৰ এই সকল মহিলা সদস্য নলবাৰীৰ টিহুত 58টা গাঁওৰক্ষী বাহিনীৰ দলে বিগত 12 পৰা 15 দিন ধৰি এই ধৰণে পহৰা দিয়াত ব্যস্ত হৈ আছে ইয়াৰে কেইবাটাও দলৰ নেতৃত্ব দিছে মহিলাই লিমাকলিতা মথুৰাপুৰ কেতিয়া এনেকৈ পহৰা দিছে ৰাতি আমি 26 2024 পৰাই বৰ্তমান আজিলৈকে দি আছে আৰু কিমান জনী মহিলা আছে ইয়াতে আমাৰ ইয়াতে 25 জনী মহিলা আছে মহিলা তাৰে লগত পুৰুষো আছে তেখনিৰে ভাল লাগে আমি প্ৰথমতে 7 জনী দিছিলো পিছত আমাৰ গটেখনি মহিলাই কৈছে কি আমাৰ এনেকে যাই ভাল লাগে গটেকাটাই একেলগে থাকলে হাহকো আহে আৰু সেই কাৰণে গটেকাটাই বুলে আমি দুটা নাইলেও কোনবা দুটা আহি হেনকে আমি গটেকাটাই একে লগহান কৰি আমি ঘৰৰ পৰাই ভাত পানী ৰান্ধি বাৰি খাই আমি 11 বজাত ওলাই আহো আৰু ৰাতি 3টাৰ পৰা 3:30টাৰ ভিতৰত আমি আৰু ফটো সটো দি উঠি আমি যাওঁ অসুবিধা নহয় নে আকো বৰ্তমান এতে অসুবিধা নাই আমাৰ গাঁৱৰ মানুহখিনি আমাক বহুত সহায় কৰে কিমান জনী মহিলা আছে আপোনালোকৰ 25 জনী নিখা 11 বছৰৰ পৰা পুৱতি নিখালৈকে টিহুৰ বিভিন্ন প্ৰান্তত পুৰুষৰ সমানে সমানে মহিলাই এই কামত নিয়োজিত হৈ আছে 78 সংখ্যক স্বাধীনতা দিৱসৰ পূৰ্বে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা সংঘটিত নহয় তাৰ বাবে ওলাই আহিছে এই সকল মহিলা কিন্তু আমাৰতো 26 জানুৱাৰী ৰাগ দুৰ্গা পূজা ইবিলাকত থাকে বা ইলেকশনৰ সময়ত হেখানিতো আমি সাৰা হেল্প কৰো কিমান মহিলা আছে আপোনালোকৰ আমাৰ 32 জন কিন্তু এনে 25 জনৰ কমিটি আছিল আমাৰ কিন্তু আমাৰ 32 জন সদস্য হৈছিল সকলে নিজে ওলাই আহে ৰাতি হলে কেইটা ওলাই আহে আপুনি আমি 11 টাৰ পৰা ৰানিং কৰো আচ্ছা নাই লাগে তামসা বইবিদাৰ এৰি দঙাৰ দুৱাৰ জলতে আৰ নিজৰ হেৰিখিনি কামচা পুতি কৰো কিন্তু অলপমান প্ৰবলেম হয় আমি মাইকিখিনি টোপনি খতি কৰি ৰাতিপুৱা লৰা ছোৱালীক অলপমান কথাবৰ কাৰণে দিগদাৰ হয় কিন্তু স্কুলত কথাবা দিগদাৰ হয় কিন্তু ইফালে আমাৰ দিগদাৰ হয় আৰু ইফালে আমি ছাৰৰ কথাখিনি নাৰখিলো নহয় বা আমি নিজৰ গাঁওখন স্তৰ ৰাখাই লাগিব সেইকাৰণে আৰু সব আগবন পাছ কৰি হলো আৰু ওলাই আহিছো আৰু আমি যিদলতে এইখিনি কষ্ট কৰিছো এই কষ্টৰ ফলটো যাতে আমাৰ সকলে বুজি পায় নলবাৰীৰ পৰা ৰাজেশ পুষ্যৰ প্ৰতিবেদন লোকেল 18